थानार गोचर नम्बर 2620-2021 এই গোচৰটোত সর্বমুঠ 12 জন আসামীক গ্রেপ্তার করা হয়েছিল আর 12 জন আসামীক এই পর্যন্ত আদালতত হাজির করা হয়েছে আদালতত হাজির করেছে 12 জন ব্যক্তিক আর এই সকলের বিরুদ্ধে ভারতীয় দণ্ডবিধি আইনের 146 147 148 149 326, 307 আর 302 এই ধারাকিটাত তেখেতসকলৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে আৰু মহামান্য আদালতত আজি হাজিৰ কৰা হৈছে মহামান্য আদালতত আৰক্ষী ফালৰ পৰা প্ৰেয়াৰ দিয়া হৈছিলে যে 7 দিনৰ বিৰুদ্ধে 7 জন ব্যক্তিক পুলিছে ৰিমাণ্ডত বিচাৰিছিলে তাৰ ভিতৰত আছিলে মোহন দাস সঞ্জু দাস চিৰঞ্জিত দাস বিতুপন দাস মন্টু দাস অবিনাশ দাস আর সৰুলৰা দাস এই 7 জন ব্যক্তিক পুলিছে পুলিছ ৰিমাণ্ডত বিচাৰিছিলে 7 দিনৰ কাৰণে আৰক্ষীয়ে আৰু পুলিছে ৰিমাণ্ডৰ ক্ষেত্ৰত যি প্ৰেয়াৰ দিছিলে তাত কৈছিলে যে ৰিকভাৰী বাকী আছে আৰু যিবিলাক ৱেপন এই গোচৰটোত অৰ্থাৎ যিবিলাক অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰা হৈছিলে এই অস্ত্ৰ শস্ত্ৰবিলাক উদ্ধাৰ কৰাৰ কাম বাকী আছে আৰু লিডিং টু ডিস্কভাৰীৰ এটা এস্পেক্ট জড়িত হৈ আছে সেইকাৰণে ৰিমাণ্ডৰ প্ৰেয়াৰ দিছিলে আদালতে সকলো দিশ বিবেচনা কৰি এই 7 জন ব্যক্তিক 5 দিনৰ বাবে আৰক্ষী ৰিমাণ্ডলৈ পুলিচ ৰিমাণ্ডলৈ প্ৰেৰণ কৰিছে আৰু বাকী 5 জন যি ব্যক্তি আছে তেওঁলোকক জুডিচিয়েল কাষ্টডিলৈ প্ৰেয়াৰ কৰিছে এই 5 জন ব্যক্তিক যি পুলিচ ৰিমাণ্ড দিছে এইসকলক অহা 5 তাৰিখে আদালতত হাজির করব আর এই ক্ষেত্রত আমার অসম সরকারের যে পাবলিক প্রসিকিউটর আছিলে অংশুমান বৰুৱা তেখেতেও তেখেতকৰ জামিনৰ বিৰোধিতা কৰিছে আৰু আমাৰ যোৰহাট উকিল সন্থাৰ তৰফৰ পৰা কোনো এডভোকেটে তেখেতকৰ জামিনৰ দৰখাস্ত আদালতত দিয়া নাই আৰু আদালতে গোটেই বিষয়টো চাই পেলাই এটা কথা কৈছে যে তেখেতকৰ বিৰুদ্ধে যথেষ্ট সাক্ষ্য প্ৰমাণ থকাৰ প্ৰাৰম্ভিক যেটো প্ৰাইমা ফেচে এভিডেন্স পোৱা বুলি কৈছে আয়োগ সেই কথাটোত পতিয়ন গৈছে আৰু তেওঁলোকক যদি জামিনত মুকলি কৰি দিয়া হয় তেনেহ'লে এভিডেন্স টেম্পাৰ বা হেম্পাৰ হোৱাৰ চান্স আছে সাক্ষ্য নষ্ট হোৱাৰ চান্স আছে তেওঁলোকে সাক্ষ্য নষ্ট কৰিবলৈ বা এই গোচৰটোৰ যিটো তদন্তৰ প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াত ব্যাঘাত হ'ব বুলি আয়োগ যিটো প্ৰেয়াৰ দিছিলে সেই কথাটোত মহামান্য আদালত পতিয়ন গৈছে আৰু সেইকাৰণে এই ব্যক্তিসকলক 7 দিনৰ ৰিমাণ্ডত দিছে আৰু বাকীসকল 5 দিনৰ ৰিমাণ্ডত দিছে অহা 5 তাৰিখলৈকে আৰু বাকী 5 জনক তেওঁলোকক জুডিচিয়েল কাষ্টডিলৈ অৰ্থাৎ জেললৈ তেওঁলোকক প্ৰেৰণ কৰিছে।